নমস্কার, মই মলয়া গোস্বামী। সংগীত আমি সকলোৱে ভাল পাওঁ। সংগীতে মনলৈ প্ৰশান্তি আনে আৰু ৰামধেনু চেনেলটিয়ে এই সংগীতৰ জৰিয়তে অসমৰ ৰাইজৰ মন জয় কৰি আহিছে। এই ৰামধেনু চেনেলটিয়ে 13টা বছৰ সম্পূৰ্ণ কৰিলে। আমি ৰামধেনু পৰিয়াললৈ সকলোৱে জনাইছোঁ আন্তৰিক শুভকামনা, অভিনন্দন আৰু আশা কৰিছোঁ অসমৰ ৰাইজৰ মন যাতে এই ৰামধেনু চেনেলটিয়ে জয় কৰিব পাৰে।